ৱেলকাম টু মাই ইউটিউব চেনেল মই চাইকুলঝাৰসকলকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত মই তোমালোককৈ অতিকে আনন্দিত হৈছোঁ যে মই আজি এম চি কিউৰ এটা চিৰিজ আৰম্ভ কৰিবলৈ গৈ আছোঁ আৰু এই চিৰিজটো ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমৰ ছাত্ৰ ছাত্ৰীয়ে চাব পাৰিব কাৰণ মই তেনেকৈ কুৱেশ্বনবিলাক মই লৈছোঁ ইংৰাজী আৰু অসমীয়া দুয়োটাতে মই লৈছোঁ যাতে দুয়ো মাধ্যমৰ ছাত্ৰ ছাত্ৰীয়ে চাব পাৰে আৰু প্ৰথমতে মই ফাৰ্ষ্ট চেপ্তাৰৰ পৰা মই আৰম্ভ কৰিছোঁ এই ক্লাছ টেন জেনেৰেল ছায়েঞ্চৰ প্ৰথম যিটো চেপ্তাৰ আছে কেমিকেল ৰিয়েকশ্যনছ এণ্ড ইকুৱেশ্যন ৰাসায়নিক বিক্ৰী আৰু সমীকৰণ এই চেপ্টাৰৰ পৰা মই আৰম্ভ কৰিছোঁ আৰু ইয়াতে মই টপ টুৱেণ্টি ম'ষ্ট ইম্পৰ্টেণ্ট এম চি কিউ মই লৈছোঁ আৰু যিটো তোমালোকে চালে গম পাবা যে কিমান ইম্পৰ্টেণ্ট হয় আৰু পৰৱৰ্তী সময়ত মই প্ৰতিটো চেপ্তাৰত তেনেকৈ মই ভিডিঅ' বনাই গৈ থাকিম আৰু তোমালোকৰ লগত শ্বেয়াৰ কৰি গৈ থাকিম ছ' তোমালোকে চাই থাকিবা আৰু শেষলৈকে ভিডিঅ'টো চাবা যাতে তোমালোকৰ এটা কনচেপ্টৰ মিছ নহয় আৰু প্ৰতিটো এম চি কো যাতে তোমালোকে নিজে আগতীয়াকৈ আনচাৰ কৰিব পাৰা প্ৰথম কুৱেশ্যনটো চোৱা দ্য মেগনেছিয়া দ্য কেমিকেল ফৰ্মুলা অফ মেগনেছিয়াম অক্সাইড ইজ মেগনেছিয়াম অক্সাইডৰ ৰাসায়নিক সংকেত এম জি অ' টু এম জি টু অ' এম জি অ' এম জি অ' ইজ টু চ' ইয়াতে ৰাইট আনচাৰ হ'ব চি এম জি অ' মেগনিছিয়াম অক্সাইড দু ভেলেঞ্চি টু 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 কেঞ্চেল চ' ইয়াতে চ এইটো পেটাৰ্ণৰ বেলেগ বেলেগ কুৱেশ্বন আহিব পাৰে যে বিভিন্ন কেমিকেল ফৰ্মুলা আছে তোমালোকৰ চেপ্তাৰ ওৱানত যেনেকৈ ছ'ডিয়াম ছালফেট বেৰিয়াম ছালফেট আইৰন ছালফেট চ' কেলচিয়াম কাৰ্বনেট কেলচিয়াম অক্সাইড চ' ফেৰাছ ছালফেট লেট নাইট্ৰেড চ' এইবিলাক তোমালোকে কেমিকেল ফৰ্মুলাবিলাক ভালদৰে চাবা দুই নম্বৰ কুৱেশ্যনটো চোৱা হুইচ অফ দ্য হুইচ অফ দ্য ৰিয়েকশ্যন ইজ ইউজড ইন ব্লেক এণ্ড হোৱাইট ফটোগ্ৰাফী তলৰ কোনটো বিক্ৰিয়া কলা বগা ফটোগ্ৰাফিত ব্যৱহাৰ কৰা হয় কম্বিনেশ্যন ৰিয়েকশ্যন ডিকম্পজিশ্যন ৰিয়েকশ্যন ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন অক্সিডেশ্যন ৰিয়েকশ্যন সংযোজন বিক্ৰিয়া বিয়োজন বিক্ৰিয়া অপসৰণ আৰু জাৰণ বিক্ৰিয়ে কোনটো হয় তোমালোকে নিশ্চিতভাবে চাইছা চ্যাপ তোমার চ্যাপ্টার ওয়ানর পেজ নাম্বার নাইন আর টেনত বেরি সিলভার ক্লোরাইড আর সিলভার ব্রোমাইড সূর্যর পোহরত রাখিলে ইয়ার কি ডিকম্পোজিশন রিয়েকশন হয় বিয়োজন বিক্রিয়া হয় আর এনে ধরনের বিক্রিয়াবিলাক কলা বগা ফটোগ্রাফিত ব্যবহার করা হয় সো বিজ দ্য রাইট আনসার ডিকম্পোজিশন রিয়েকশন বিয়োজন বিক্রিয়া নেক্সট কোশনটি সোয়া হুইচ অফ দ্য ফলোয়িং ইজ ইউজড ইন ম্যানুফ্যাকচারিং অফ সিমেন্ট সিমেন্ট প্রস্তুত করবেন তলর কোনটু ব্যবহার করা হয় সো ইয়াতে রাইট আনসার হব ক্যালসিয়াম অক্সাইড বি বি ইজ দ্য রাইট আনসার সিমেন্ট প্রস্তুতকরণত ক্যালসিয়াম অক্সাইড ব্যবহার করা হয় দুই নম্বরটি চা নেক্সট কোয়েশনটি সোয়া হুইচ অফ দ্য ফলোয়িং ডা শো অ্যান্ড অক্সিডেশন রিয়েশন তলর কোনটোৱে জারণ বিক্রিয়া দেখুৱায় জারণ বিক্রিয়া সো গেইন অফ অক্সিজেন লস অফ অক্সিজেন গেইন অফ হাইড্রোজেন নান অফ দ্য অ্যাবফ সো তোমালোকে নিশ্চিতভাবে জানা অক্সিজেন লাভ করিলে হে জারণ বিক্রিয়া দেখুয়ায় সো ইয়াতে এ ইজ দ্য রাইট অ্যান্সার গেইন অফ অক্সিজেন নেক্সট কোয়েশ্চিন এ সলিউশন অফ এ সাবস্টেন্স এক্স ইজ ইউজড ফর হোয়াইট ওয়াশিং হিয়ার এক্স ইজ এটা পদার্থ এক্সর দ্রব্য বগা রং হানিবলৈ ব্যবহার করা হয় পদাৰ্থ এক্স হল এইটো চি এঅ' টু কেলচিয়াম চ'ডিয়াম ক্লাইড চি এ অ' আৰু এই চি এল চ' ৰাইট আনচাৰ ইজ চি কেলচিয়াম অক্সাইড অ'কে এইটো বগা ৰং হানি বুলি ব্যৱহাৰ কৰা হয় এইটো হ'ব ৰাইট আনচাৰ চি নেক্সট আছে আইডেণ্টিফাই দ্য ছাবষ্ট দেট ইজ অক্সিডাইজড এণ্ড দ্য ছাবচেঞ্চ দেট ইজ ৰিডিউছড ইন দ্য ফলোইং ৰিয়েকশ্যন তলৰ বিক্ৰিয়াটোত কোনটো পদাৰ্থৰ জাৰণ আৰু কোনটো পদাৰ্থ বীজাৰণ হৈছে বাছি উলিওৱা এইটো কপাৰ অক্সাইড হাইড্ৰজেন গেছৰ লগত বিক্ৰিয়া কৰি কপাৰ আৰু পানী উৎপন্ন কৰিছে চ' ইয়াতে জাৰণ আগত তাৰপিছত বীজাৰণৰ কথা কৈছে চ' এইটো চোৱা এই নিশ্চিতভাৱে ইয়াতে হাইড্ৰজেন যিটো আছে হাইড্ৰজেনটো ইয়াতে জাৰণ হৈছে হাইড্ৰজেনটো জাৰিত হৈ পানী উৎপন্ন কৰিছে আৰু কপাৰ অক্সাইডটো এইটো বীজাৰণ হৈ এইটো কপাৰ উৎপন্ন কৰিছে চ' সেইকাৰণে চ' এই ইজ দ্য ৰাইট আনচাৰ হাইড্ৰজেন গ্যাস আর কপার অক্সাইড নেক্সট কোয়েশন আছে দ্য ট্রান্সলেট দ্য ফলোয়িং স্টেটমেন্ট ইন দ্য কেমিক্যাল ইকুয়েশন অ্যান্ড চুজ দ্য কারেক্ট অপশন এতে দিয়ে আছে হাইড্রোজেন গ্যাস কম্বাইন্স উইথ দ্য নাইট্রোজেন টু ফর্ম এমোনিয়া তলৰ রক্তিটু রাসায়নিক সমীকরণের ৰূপত পরিবর্তন কৰি শুদ্ধ উত্তরটা বাঁচিয়ে উলিয়া হাইড্রোজেন গ্যাসে নাইট্রোজেনের লগ লাগি লাগিয়ে এমোনিয়া প্রস্তুত করে ইয়াতে শা সন্তুলিত ৰাসায়নিক সমীকৰণটো চাব লাগিব হাইড্ৰজেন গেছ আৰু নাইট্ৰজেন গেছ দুয়ো গেছ এমোনিয়া উৎপন্ন কৰিছে চ' এই ইজ দ্য ৰাইট আনচাৰ ইয়াতে ধুনীয়াকৈ সন্তুলন কৰি দিয়া আছে তিনিটা হাইড্ৰজেন গেছ আৰু এটা নাইট্ৰজেন গেছ বিক্ৰিয়াহে দুটা এমোনিয়া উৎপন্ন কৰিছে নেক্সট কুৱেশ্যনটো আছে হুইচ অফ দ্য ফলয়িং ইজ দ্য একজাম্পল অফ পেচিভিডেশ্যন ৰিয়েকশ্যন তলৰ কোনটোৱে অধক্ষেপন বিক্ৰিয়াৰ উদাহৰণ তোমালোকে জানি ৰাখা অধক্ষেপন বিক্ৰিয়াৰ ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যনবোৰে পেচিভিডেশ্যন ৰিয়েকশ্যন বুলি কোৱা হয় চ' ডি অপসৰণ বিক্ৰিয়াবোৰকে অধক্ষেপণ বিক্ৰিয়া বুলি কোৱা হয় কাৰণ ইহঁতে কি এটা অধক্ষেপ উৎপন্ন কৰে চ' এইকেইটা যিকেইটা অপশ্যন দিয়ে আছে প্ৰথমটোতো অপসৰণ বিক্ৰিয়া দ্বিতীয়টো এইটো তোমাৰ এইটো বিয়জন বিক্ৰিয়া তিনি নম্বৰ যিটো আছে এইটোও নহ'ব চ' ডি ইজ দ্য ৰাইট আনচাৰ ইয়াতে ছ'ডিয়াম ক্ল'ৰাইড আৰু চিলভাৰ নাইট্ৰেটৰ বিক্ৰিয়া হয় ইয়াতে ধুনীয়াকৈ ইয়াতে চিলভাৰ ক্লোৰাইড ইয়াতে ছলিড অৰ্থাৎ অধক্ষেপ উৎপন্ন কৰিছে আৰু ছ'ডিয়াম নাইটেট উৎপন্ন করেছে ওকে সো ডি ইজ দ্য রাইট আনসার এইটই হব পেসিপিটেশন রিয়েশন সো নেক্সট কোশ্চিন দিয়ে আছে হুইচ অন অফ দ্য ফলোয়িং ইজ নট দ্য একজোথার্মিক কেমিক্যাল রিয়েকশন তলর কোনটো তাপবৰ্জী ৰাসায়নিক রাসায়নিক বিক্রিয়া নহয় তাপবৰ্জী ৰাসায়নিক রাসায়নিক বিক্রিয়া নহয় বলে কৈছে সো তিনিটা তাপবৰ্জী আছে আর এটা বিক্রিয়া নহয় সো তোমালকে জানি রাখা সকলোবোৰ যিবিলাক এডিশ্যন কম্বিনেশ্যন ৰিয়েকশ্যন আছে সংযোজন বিক্ৰিয়া অল কম্বিনেশ্যন ৰিয়েকশ্যন আৰ একজোথাৰ্মিক ৰিয়েকশ্যন অ'কে চ' সেইকাৰণে ইয়াতে চোৱা তোমালোকৰ যিটো অপশ্যন দিয়া আছে চি নাম্বাৰ যিটো অপশ্যন আছে ইয়াতে জিংক কাৰ্বনেট ভাঙি জিংক অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন কৰিছে চ' এইটো কম্বিনেশ্যন ৰিয়েকশ্যন নহয় চ' এইটো কিন্তু ডিকম্পজিশ্যন ৰিয়েকশ্যন অ'কে চ' বাকী যিকেইটা দিয়া আছে গোটেইখিনি তোমার একজোথার্মিক কেমিক্যাল রিয়েকশন সো সি ইজ দ্য রাইট আনসার যে একজোথার্মিক নহয় নেক্সট আছে হুইচ আ ফলোয়িং ইজ নট দ্য এন্ডোথার্মিক কেমিক্যাল রিয়েকশন তলর কোনো তাপগ্রাহী বিক্রিয়া নহয় সো তাপগ্রাহী বুলি কলে তোমালোকে জানি রাখি বিয়োজন বিক্রিয়া ডিকম্পোজিশন রিয়েকশনবর তাপগ্রাহী বিক্রিয়া সকল ডিকম্পোজিশন রিয়েশন তাপগ্রাহী বিক্রিয়া সো ইয়াতে চা তোমার প্রথম যেটা অপশন দিয়ে আছে প্ৰথম যিটো অপশ্যন দিয়ে আছে এইটোৱেই ৰাইট আনচাৰ হ'ব কাৰণ এইটো ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন আৰু ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যনবোৰ এণ্ডোথাৰ্মিক ৰিয়েকশ্যন কেতিয়াও হ'ব নোৱাৰে তা তাপগ্ৰাহী কেতিয়াও হ'ব নোৱাৰে চ' বি চি ডি তিনিওটাত এটাত ছানলাইট আৰু দুটাত হিট লাগিছে অৰ্থাৎ চ' যিবিলাক বিক্ৰিয়া সংঘটিত হওঁতে তাপ পোহৰ নাইবা বিদ্যুৎ শক্তিৰ প্ৰয়োজন সেইবিলাককে তাপগ্ৰাহী বিক্ৰিয়া বুলি কোৱা হয় চ' ইয়াতে এ নাম্বাৰটো তাপগ্ৰাহী বিক্ৰিয়া নহয় চ' নেক্সট কুৱেশ্যন আছে দ্য এডিশ্যন অফ হাইড্ৰজেন টু এ ছাবষ্টেঞ্চ ইজ নোন এজ কোনটো পদাৰ্থ কোনো পদাৰ্থৰ লগত হাইড্ৰজেনযুক্ত হ'লে তাক কোৱা হয় হাইড্ৰজেনযুক্ত হ'লে কোৱা হয় তোমালোকে মনত ৰাখিবা তাক বীজাৰণ বুলি কোৱা হয় হাইড্ৰজেনযুক্ত হ'লে বীজাৰণ আৰু অক্সিজেনযুক্ত হ'লে জাৰণ অ'কে যিহেতু হাইড্ৰজেনৰ কথা কৈছে হাইড্ৰজেনযুক্ত চ' এইটো কি হ'ব বীজাৰণ হৈ যাব চ' এইখিনি মনত ৰাখিবা নেক্সট যিটো কুৱেশ্বন আছে দ্য ইন্ডিকেশন অফ কেমিক্যাল রিয়েকশান ইন অ্যান অ্যাক্টিভিটি আর অবলিক ইজ অবলিক আর এটু কি চেঞ্জেস ইন স্টেট চেঞ্জ ইন কালার চেঞ্জ ইন টেম্পারেচার সো এতে তিনওটা অপশন হব অল অব দ্য অ্যাভ সো গোটইখিনিষ হওয়া অবস্থার পরিবর্তন রঙর পরিবর্তন নাইবা উষ্ণতার পরিবর্তন হলে এইটুকু আমি রাসায়নিক বিক্রিয়া হওয়া বলে কম সো এই কথাটাই দিয়ে আছে অল অফ দ্য অ্যাভভ আনসার চ' নেক্সট কুৱেশ্যন তোমালোকে যদি চোৱা হুইটছ অফ দ্য ষ্টেটমেণ্ট ষ্টেটমেণ্টছ এবাউট দ্য ৰিয়েকশ্যন বিল' আৰ ইনকাৰেক্ট তলৰ কোনটোৰ বাবে উক্তিটো কোনকেইটা অশুদ্ধ অশুদ্ধ উক্তিসমূহৰ কোনকেইটা অশুদ্ধ এইটো তোমালোকৰ অনুশীলনীৰ প্ৰথম কুৱেশ্যনটো দিয়া আছে লেট অক্সাইড এইটো কাৰ্বনৰ লগত ইয়াতে বিক্ৰিয়া কৰি লেট আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন কৰিছে চ' ইয়াতে লেট ইজ গেটিং ৰিডাক্ট লেট বিজাৰিত হৈছে এইটোতো নহ'ব ছ' এইটো নহ'ব ছ' তাৰপিছত কি হৈছে কাৰ্বন ডাই অক্সাইড ইজ গেটিং অক্সিডাইজ কাৰ্বন ডাই অক্সাইড এইটোও নহ'ব কাৰ্বন ডাই অক্সাইড জাৰিত হৈছে চ' এইটোও নহ'ব এ আৰু বি দুটাই ইয়াতে অশুদ্ধ আছে চি টু কাৰ্বন ইজ গেটিং অক্সিডাইজ কাৰ্বন জাৰ জাৰিত হৈছে এইটো ৰাইট লেড অক্সাইড ইজ গেটিং অক্সিডাইজ ডিঅ' ৰাইট হৈ যাব এ আৰু বি এইটো অশুদ্ধ চ' ইয়াতে ৰাইট আনচাৰ হ'ব ৰোমান ওৱান এ এণ্ড বি দিছ ইজ ৰাইট আনচাৰ চ' নেক্সট আমি চাওঁ এই ৰিয়েকশ্যনটো চোৱা আইৰন অক্সাইড এলুমিনিয়ামৰ লগত বিক্ৰিয়া কৰিছে এলুমিনিয়াম অক্সাইডৰ আইৰণ উৎপন্ন কৰিছে ঠিক আছে এবভ ৰিয়েকশ্যন ইজ এন এক্সাম্পল অফ এ ওপৰৰ বিক্ৰিয়াটো এটা উদাহৰণ কিহৰ উদাহৰণ এইটো এইটো হ'ব কি অপহৰণ বিক্ৰিয়া এইটো ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন চ' ডি ইজ দ্য ৰাইট আনচাৰ ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন তারপর নেক্সট কোশ্চিন এই অনুশীলনীর কোশ্চিন দিয়ে আছে হুইচ হোয়াট হ্যাপেন হেন ডাইলুট হাইড্রোক্লোরিক এসিড ইজ অ্যাডেড টু আয়রন ফিলিংস সো টিক দ্য কারেক্ট আনসার কি ঘটে যেতিয়া লঘু হাইড্রোক্লোরিক এসিড লোর গুড়ি যোগ করা হয় শুধু উত্তর টিক দিয়া সো লঘু হাইড্রোক্লোরিক এসিডত যদি লৰ গুড়ি দিয়া হয় এটু অপহরণ বিক্রিয়া হব বিক্রিয়া হয়ে এটু হাইড্রোজ হাইড্রোজেন গেস ওলাব আর কি তোমার আয়রন ক্লোরাইড উৎপন্ন হব ওকে আয়রন ক্লোরাইড ইজ আর প্রডিউসড সো এই নাম্বার যেটু আছে হাইড্রোজেন গ্যাস এন্ড আয়রন ক্লোরাইড আর প্রডিউসড সো এই ইজ দ্য রাইট আনসার হাইড্রোজেন গ্যাস আর আয়রন ক্লোরাইডে প্রডিউস হব বড় অশুদ্ধ উত্তর দিয়া আছে ইয়াত সো ইয়াতে নেক্সট যেটু কোশ্চেন আছে হোয়াট হ্যাপেন হোয়েন ডাইলুট সালফিউরিক অ্যাসিড ইজ অ্যাডেড টু জিঙ্ক কি ঘটে যেটা লঘু সালফিউরিক অ্যাসিড জিঙ্কর যোগ করা হয় তোমাকে নিশ্চিতভাবে জানিবা যে হাইড্রোজেন গ্যাস উৎপন্ন হয় কিন্তু তার লগতে তার লগতে তোমার কি উৎপন্ন হব জিঙ্ক সালফেট উৎপন্ন হবো সো এতে এ পার্সিয়ালি রাইট কিন্তু এই এক্ষেত্রে নহব বি কার্বন ডাইঅক্সাইড গ্যাস ইজ প্রডিউস এটুও রং আনসার জিঙ্ক সালফেট অ্যান্ড ওয়াটার ইজ প্রডিউসড এইটুও নহব সো ডি ইজ দ্য রাইট আনসার জিঙ্ক সালফেট অ্যান্ড হাইড্রোজেন গ্যাস ইজ প্রডিউসড সো ডি ইজ দ্য রাইট আনসার ওকে সো এই ক্ষেত্রত ডি হব রাইট আনসার সো তারপিছ নেক্সট কোয়েশ্চিন দিয়ে আছে এতে এ শাইনি ব্রাউন কালার এলিমেন্ট এক্স ইজ হিটিং ইন এয়ার বিকামস ব্ল্যাক ইন কালার হিয়ার এক্স ইজ এটা উজ্জ্বল মুগা বরণোর পদার্থ এক্স বায়ুত গরম করিলে কলা হয়ে পড়ে পদার্থ এক্স হব এক্স কি নিশ্চিতভাবে এইটু কপার তোমালোকে দেখিসা যে জারণ বিক্রিয়াত অক্সিডেশন রিয়েশনত কপারক যেতে আমি গরম করো কি কপার অক্সাইড উৎপন্ন করে আর কপার অক্সাইডের বরণটা কি হয়ে যায় ব্ল্যাক মানে কলা হয়ে যায় ওকে সো সি ইজ দ্য রাইট আনসার হিয়ার নেক্সট কোয়েশ্চেন আছে দ্য দ্য ব্যালেন্সিং অফ কেমিক্যাল ইকুয়েশন ইজ বেসড অন এইটো কি ল অফ কনজারভেশন অফ এনার্জি ল অফ কনজারভেশন অফ মাস এইটো ল অফ কনজারভেশন অফ মাস ওকে ভর নিতুতার বিধিমতে রাসায়নিক বিক্রিয়া সন্তুলন করব লাগে ঠিক আছে সো ইজ দ্য রাইট আনসার সো পিছত হেন হোয়াইট সিলভার কলোরাইট ইজ লেফট এক্সপোজড ইন সানলাইট ইট কালার্স বিকামস যে সিলভার ক্লোরাইডক যেতে সূর্যর পোহরত রাখা হয় তোমালোকে নিশ্চিতভাবে এটা কার্যকলাপ আছে তোমল কিতাবত এই ওয়ান পয়েন্ট এইট এই আছে সিলভার ক্লোরাইড সূর্যর পোহরত রাখিলে কি হয়ে যায় এই মুগা বরণর হয়ে যায় গ্রে কালার হয়ে যায় ওকে সো এ ইজ দ্য রাইট আনসার গ্রে কালার তারপর নেক্সট আছে আর এইটুয়ে লাস্ট এইটু আনসার কোশ্চিন আনসার দ্য কেমিক্যাল ফর্মুলা অফ মার্বল মার্বলর কেমিক্যাল ফর্মুলা কী তো মার্বুলের কেমিক্যাল ফর্মুলা হয়েছে ক্যালসিয়াম কার্বনেট সি এ সিও থ্রি ওকে